ভূত আছে কেইজনী লাগে ক, একেবাৰে লাইন লাগা দিম। এই ইমানবোৰ কেলে, মোক এজনীহে লাগে। দেউতাই বাহিৰত এইখন কৰি থাকে, ঘৰতো কাজিয়া, কি যে কৰো নহয়। যদি থাকেও হি মতে আৰু আই আই মতে থাকিম। অ, সেইটো বেয়া নহব। ইংৰাজী মানে আচলতে গ্ৰামাৰ, গ্ৰামাৰেই হৈছে ইংৰাজী ভাষাটোৰ মূল ভেটি, ফাউণ্ডেশ্যন। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।